হে গাইজ, মই বিতপন গগৈ, মই তোমালোক সকলোকে আমাৰ এই ইউটিউব চেনেল অসমীয়া শ্ৰেণীকোঠালৈ স্বাগতম জনাইছোঁ। আজি আমি এই ইউটিউব চেনেলত ক্লাছ ইলেভেনৰ ফিজিক্সৰ চেপ্টাৰ নম্বৰ ফাইভ লজ অফ মোশ্যনৰ ওপৰত ডিছকাছ কৰিম। ঠিক আছে, আমি যোৱা ভিডিঅ'ত কি ডিছকাছ কৰিলোঁ এই চেপ্টাৰটো, যে আমি প্ৰথমতে কি চালোঁ, ফ'ৰ্চ অন স্প্ৰিং কি হয়, মানে কি ৰছীত আমাৰ কেনেকুৱা ধৰণৰ ফ'ৰ্চ আহে, তাক আমি কি বুলি কৈছিলোঁ, টেনশ্যন বুলি কৈছিলোঁ। আৰু আমি সেই ফ'ৰ্চ অন স্প্ৰিঙৰ কাৰণে ফ্ৰী বডি ডায়াগ্ৰামসমূহ কেনেকৈ ড্ৰ কৰিবলৈকে চালোঁ। ঠিক আছে, আৰু তাতো আমি এটা কি চালোঁ, পুলিত যেতিয়া আমাৰ কি হয় এডাল ৰছী দি থোৱা থাকে, তেতিয়া তাৰ আমি কেনেদৰে ফ্ৰী বডি ডায়াগ্ৰাম ড্ৰ কৰিব লাগে, হয়নে? তোমালোকে যদি চোৱা নাই চাবা এবাৰ ভিডিঅ'টো। আজি আমি কি কৰিম, এটা নতুন টপিকৰ ওপৰত ডিছকাছ কৰিম, আৰু সেই টপিকটো হৈছে যে কি, ইকুইলিব্ৰিয়াম অফ এ পাৰ্টিকল। ঠিক আছে, এতিয়া চাই লওঁ আমাৰ ইকুইলিব্ৰিয়াম অফ এ পাৰ্টিকল মানে কি। ইকুইলিব্ৰিয়াম অফ এ পাৰ্টিকল ইন মেকানিক্স ৰেফাৰ্ছ টু দি ছিটুৱেশ্যন হুৱেন দি নেট এক্সটাৰ্নেল ফ'ৰ্চ অন দি পাৰ্টিকল ইজ জিৰ'। মানে কি হ'ব, ইকুইলিব্ৰিয়াম মানে কি হ'ব, আমাৰ এনেকৈ ৰৈ থকা অৱস্থা হ'ব, মানে কি হ'ব, কোনোবা এটা পাৰ্টিকুলাৰ ধৰি লওক তোমাৰ এক্সটাৰ্নেল ফ'ৰ্চ লাগিছে দুটা বা তিনিটা, ঠিক আছে, তেতিয়া কি হ'ব লাগিব, আমাৰ যিটো পইণ্টত আমাৰ ফ'ৰ্চখিনি লাগিছে সেই পইণ্টত আমাৰ এক্সটাৰ্নেল ফ'ৰ্চখিনি কি হ'ব লাগিব, জিৰ' হ'ব লাগিব। মানে কি, ধৰি লোৱা এটা ছিটুৱেশ্যন, ধৰি লোৱা এটা আমাৰ বডি আছে, তাৰ কোনোবা এটা পইণ্টত কি লাগিছে, এনেকৈ এটা ফ'ৰ্চ লাগিছে, ধৰি লোৱাটো এফ ওৱান, ঠিক আছে, আৰু এটা ফ'ৰ্চ লাগিছে কি হৈছে আমাৰটো ইয়াত এনেকৈ এফ টু, ঠিক আছে। এতিয়া কিয় আমাৰ একেটা পইণ্টত লাগিলে, এতিয়া এই আমাৰ এই পইণ্টটোত আমাৰ এই বডিটো কি হ'ব, আমাৰ ইকুইলিব্ৰিয়ামত কেতিয়া থাকিব, যেতিয়া কি হ'ব লাগিব, আমাৰ এই এফ ওৱান আৰু এফ টুটো কি হ'ব লাগিব, আমাৰ ইকুৱেল হ'ব লাগিব, অপজিট হ'ব লাগিব, মানে কি আমাৰ এই দুটা ফ'ৰ্চ মিলাই আমাৰ নেট এক্সটাৰ্নেল ফ'ৰ্চটো আমাৰ কি হ'ব লাগিব, জিৰ' আহিব লাগিব। ঠিক আছে, যদি কি হয় আমাৰ ইয়াৰ ভেলুটো ডাঙৰ হয় বা কি ইয়াৰ ভেলুটো যদি সৰু হয়, তেতিয়া কি হ'ব, ই আমাৰ ইকুইলিব্ৰিয়ামত নাহিব, মানে কি হ'ব, ইয়াৰ যদি ভেলুটো বেছি হয় কি হ'ব, ই এফালে মুভ কৰিব, আৰু ইয়াৰ ভেলুটো যদি বেছি হয় কি হ'ব, ই এফালে মুভ কৰিব, হয়নে? মানে কি হ'ব লাগিব, আমাৰ যদি কোনোবা এটা বডি আমি ইকুইলিব্ৰিয়ামত আছে বুলি কেতিয়া ক'ম, যেতিয়া আমাৰ সেই বডিটোত আমাৰ যেতিয়া এক্সটাৰ্নেল ফ'ৰ্চে এক কৰিব, তেতিয়া কি হ'ব লাগিব, আমাৰ টোটেল এক্সটাৰ্নেল ফ'ৰ্চৰ ভেলুটো কি হ'ব লাগিব, আমাৰ জিৰ' হ'ব লাগিব। ঠিক আছে, মানে কি হ'ব আমাৰ এইটো ছিটুৱেশ্যনত, যে এফ ওৱান ইকুৱেল টু কি হ'ব লাগিব, মাইনাছ অফ এফ টু হ'ব লাগিব, তেতিয়াহে কি হ'ব, এইটো ভেলুটো আমাৰ জিৰ' হ'ব, হয়নে? মানে কি, এইটো ভেলুটো তুমি ধৰি লওক ফাইভ নিউটন, আৰু ধৰি লওক তুমি মাইনাছ ফাইভ নিউটন, এই দুটাক যদি আমি এড কৰিলোঁ কিমান হ'ব, আমাৰ জিৰ' আহিব, মানে কি হ'ব, আমাৰ এই অবজেক্টটো কি হ'ব, আমাৰ এইটো ইকুইলিব্ৰিয়াম পজিশ্যন গুচি আহিব। ঠিক আছে, ই তেতিয়া কিহত আহিব, আমাৰ ইকুইলিব্ৰিয়াম, ঠিক আছে, মানে কি হ'ব, আমাৰ নেট এক্সটাৰ্নেল ফ'ৰ্চ, মানে কি ইয়াত টোটেল নেক্স এক্সটাৰ্নেল ফ'ৰ্চটো কি হ'ব লাগিব, আমাৰ জিৰ' হ'ব লাগিব। মানে কি, যদি আমাৰ এফ ওৱান ইকুৱেলটো কি হ'ব, আমাৰ ফাইভ নিউটন হয়, আৰু এফ টু ইকুৱেল যদি আমাৰ কিমান হয়, মাইনাছ ফাইভ নিউটন হয়, তেতিয়া কি হ'ব, আমাৰ দুইটা আমাৰ নেটটো কি হ'ব, এফ ওৱান প্লাছ এফ এফ টু কিমান আহিব, ফাইভ মাইনাছ ফাইভ হয়নে, প্লাছ ফাইভ প্লাছ কি মাইনাছ ফাইভ আহিব, মানে কি ইকুৱেল টু জিৰ' আহিব, হ'ল? মানে কি হ'ব, তেতিয়া আমাৰ এই অবজেক্টটো কিয় থাকিব, আমাৰ ইকুইলিব্ৰিয়ামত থাকিব। ঠিক আছে, এতিয়া আৰু এটা তেনেকৈ তোমালোকে এটা হেৰি ছিটুৱেশ্যন ধৰি লোৱা, ধৰি লোৱা আমাৰ এটা অবজেক্ট আছে বা কি বডি আছে, তাৰ ওপৰত এনেকৈ ফ'ৰ্চ লাগিছে, ধৰি লোৱা এইফাল লাগিছে এটা, ধৰি লোৱা এনেকৈ এইফাল লাগিছে এটা, ঠিক আছে, এইটো ধৰি লোৱা তুমি এফ ওৱান, এইটো ধৰি লোৱা তুমি এফ টু, আৰু ধৰি লোৱা তোমাৰ এটা এনেকৈ লাগিছে এফ থ্ৰী, মানে কি এই পইণ্টটোত, ধৰি লোৱা পইণ্টটো হৈছে আমাৰ পি, হ'ল? ধৰি লওক আমাৰ কোনোবা এটা বডি আছিলে, এই বডিটোৰ এই পি পইণ্টত কি কৈছে, আমাৰ এনেকৈ তিনিটা ফ'ৰ্চ লাগিছে, হ'ল? আৰু এতিয়া কি হ'ব, আমাৰ এই আমাৰ অবজেক্টটো ইকুইলিব্ৰিয়ামত কেতিয়া আহিব, যেতিয়া আমাৰ এই গোটেই ফ'ৰ্চকেইটাৰ ভেলুটো কি হ'ব লাগিব, মানে কি নেট ফ'ৰ্চটো কিমান হ'ব, জিৰ' হ'ব লাগিব। আৰু তোমালোকে মনত ৰাখিবা, যেতিয়া এনেকৈ কোনোবা এটা অবজেক্টত একেটা পইণ্টতে কি হয়, ফ'ৰ্চ সমূহে যেতিয়া এক কৰিব, তেতিয়া তেনেকুৱা ধৰণৰ ফ'ৰ্চক আমি কি বুলি ক'ম, কংকাৰেণ্ট ফ'ৰ্চ বুলি ক'ম। ঠিক আছে, যিহেতু কি হৈছে, আমাৰ এই কোনোবা এটা বডি এটা পইণ্টত কি হৈছে, আমাৰ তিনিটা ফ'ৰ্চে এক কৰিছে, সেইকাৰণে আমি এই তিনিটা ফ'ৰ্চক কি বুলি ক'ম, আমি কংকাৰেণ্ট ফ'ৰ্চ বুলি ক'ম। ঠিক আছে, এতিয়া কি হ'ব, এই আমাৰ এই অবজেক্টটো কেতিয়া আমাৰ কি হ'ব, ইকুইলিব্ৰিয়ামত থাকিব, তেতিয়া আমাক কি কৰিব লাগিব, আমি এই অবজেক্টটোত প্ৰথমতে কি কৰিব লাগিব, আমাৰ এই তিনিটা ফ'ৰ্চৰ নেটটো, মানে কি হ'ব, আমাৰ এই এডিশ্যনটো বা কি ছামটো কি হ'ব লাগিব, জিৰ' হ'ব লাগিব। ঠিক আছে, এতিয়া ইয়াৰ আমাৰ কি হ'ব লাগিব, এই ছিষ্টেমটোত আমাৰ নেট এক্সটাৰ্নেল ফ'ৰ্চ কেতিয়া জিৰ' হ'ব, আমাক কি ক'ম, প্ৰথমতে ইয়াত কি কৰিব লাগিব, এফ ওৱান আৰু এফ টু কাৰণে কি হৈছে, তোমালোকে মনত পেলাচোন, যেতিয়া তোমালোকে কি পঢ়িছিলা, ভেক্টৰ ল অফ এডিশ্যন পঢ়িছিলা, তেতিয়া মনত আছে তোমালোকৰ, পেৰেললগ্ৰাম ল অফ ভেক্টৰ এডিশ্যন, হয়নে? মানে কি হৈছে, আমাৰ এই এফ ওৱান আৰু এফ টু ফ'ৰ্চটো কি হৈছে, আমাৰ একেটা পইণ্টৰ পৰা এনেকৈ ওলাই যোৱা নিচিনা হৈছে নে এফালে, আৰু তেতিয়া কি কৰিব, ই কি ফৰ্ম কৰিব, এটা এনেকৈ পেৰেললগ্ৰাম ল, পেৰেললগ্ৰাম কি হ'ব, এটা ফৰ্ম কৰিব, হয়নে? আৰু এই পেৰেললগ্ৰামটোৰ কাৰণে মানে কি হ'ব, এই ভেক্টৰ দুটাৰ কাৰণে আমাৰ তাৰ ৰিজাল্টেণ্টটো কিহে দিব, এই পেৰেললগ্ৰামটো কি হ'ব, ডায়গনেলডাল দিব, হয়নে? বাকী কৰ্ণডাল দিব, আৰু সেইকাৰণে কি হ'ব, ইয়াৰ আমাৰ ৰিজাল্টেণ্টটো এই দুটা ফ'ৰ্চ এইটো আহিব, মানে কি হ'ব, তোমাৰ এফ ওৱান প্লাছ এফ টু, মানে কি কৰিলোঁ, আমি ইয়াত কি লগালোঁ, পেৰেললগ্ৰাম ল ভেক্টৰ এডিশ্যন, হ'ল? কি হ'ব, আমাৰ বাই পেৰেললগ্ৰাম ল দি ৰিজাল্টেণ্ট অফ কি হ'ব, এফ ওৱান এফ এফ ওৱান
एन एफ टू किमान आहिबो इक्वल टू एफ वन प्लस एफ टू आहिबो माने एफ वन एफ टू कारण रिजल्टेंट कि हम डायगनल दी कि हम एफ वन प्लस एफ टू हम इतना कि हम आम गोटे सिस्टम फोर्स तो कैनक हो गल यू पॉइंट एफ लगे कि आमार एफ थ्री और ये आम कि गल एफ वन प्लस एफ टू हल इतना आम सिस्टम तो इक्विलिब्रियम के आम हम लगे एफ थ्री और ये एफ वन प्लस एफ टू मानने कि हम यह भेलू तो फोर्स और यू फोर्स जब इक्वल है तैयार कि हम मैं कि इक्वल जब अपोजिट है तैयार कि हम आम गोटे सिस्टम तो क्या इक्विलिब्रियम मैं कि रही जाने और सरकार कि हम लगे यू आम एफ थ्री के लिए कि लिख लगे जो माइनास अफ एफ वन प्लस एफ टू हम लगे तैयार कि हम आम ए भेलू तो भेलू तो लगे कि हम जा जिरो हो जाने कि हम इतना नेट फोर्स तो किमान स्टार सिंटर दी लैसो ठीक है सरकार आम नेट फोर्स तो किमान आम सिस्टम कारण जो कि हम आम इकुअल टू एफ वन प्लस एफ टू प्लस कि हम लगे एफ थ्री हम लगे और आम कि पासी एफ थ्री भेलू तो यू पासी मैंने कि यू भेलू जब इकुअल अपोजिट है तैयार कि हम आम आल्टिमेटली यू दूटा केनसल जा पॉइंट आम एक्सटर्नल फोर्स कि हम जीरो हम और तैयार कि हम इक्विलिब्रियम इक्वल किम एफ वन प्लस एफ टू क्या माइनास है कि माइनास अफ एफ वन प्लस एफ टू हल मैं कि इतना कि एफ वन प्लस एफ टू इतना कि एफ वन माइनास एफ वन प्लस एफ टू मैं कि ब्रेकेट तो जो आटाई दूँ कि हम एफ वन प्लस एफ टू माइनास एफ वन माइनास एफ टू हल मैं कि गल एफ वन गल एफ टू एफ टू गल इकुअल कि हम जीरो मैंने कि गल এই সিস্টেমটো টোটেল এক্সটার্নেল ফোর্স কি হল নেট এক্সটার্নেল ফোর্স তো বাকি টোটেল এক্সটার্নেল ফোর্স আমার কি হয়ে গেল জিরো হয়ে গেল মানে কি হবো এটা আমার এই সিস্টেমটো কিহত গুছি আহিব এটা ইকুইলিব্রিয়ামত গুছি আহিব ঠিক আছে এটা সেইকাৰণে মনত রাখবা যে কি আমার এটা কি হবো আমার জিরো হয়ে যাব না কল লিখিম আমার এটো কারণে কি হবো ফর ইকুইলিব্রিয়াম কি হবো লাগিব ইকুইলিব্রিয়াম আমার কি হবো লাগিব এটা যে এফ ওয়ান প্লাস एफ टू प्लस एफ थ्री इकुअल कि हम लगे आम जिरो हम लगे सिस्टेम हल मैं कि हम आम सिस्टेम तो एक पॉइंट कि हम आम जी फोर्स लगे थके फोर्स क्या कि हम लगे साम तो कि हम नेट एक्सटर्नल फोर्स तो कि हम लगे आम जिरो हम लगे ठीक है यू हमें कि हम यह सिस्टेम तो इक्विलिब्रियम और इतना कि हम लगे यू हमें कि हम आम सिस्टेम तो इक्विलिब्रियम ठीक है ये किसी आम इक्विलिब्रियम है पार्टिकल इक्विलिब्रियम मैं कि तुम लोग कथ मन रखा कि रही थी ठीक है मैं कि हम आम तुम लोग कि पासी आम যে নিউটন ফার্স্ট ল মানে কি পাইছিলো এভ্রিবডি কন্টিনিউ ইন ইটস কি হব আমার স্টেট অফ রেস্ট অর ইউনিফর্ম মোশন এলং এ স্ট্রেট লাইন আনটিল এন্ড আনলেস কি হব আমার এক্সটার্নাল ফোর্স ইজ অ্যাপ্লাইড মানে কি হব এটা যেতিয়া আমার বস্তুটো ইকুইলিব্রিয়াম পজিশন থাকিব আমার কি হব এক্সটার্নাল ফোর্স তো জিরো হব লাগিব হয় না এফ এক্সটার্নাল কি হব লাগিব আমার কারণে জিরো হব লাগিব আর সেইকাৰণে কি হব আমার কোনোবা এটা বস্তু যদি কি হয় রৈ থাকে তেতিয়া কি হব রৈ থাকিব মানে কি হব যেতিয়া আমার ইকুইলিব্রিয়াম পজিশন থাকিব আর যদি কি থাকে কনস্ট্যান্ট ভেলোসিটিতে গৈ থাকে তেতিয়া কি হব আমার এই কনস্ট্যান্ট ভেলোসিটিতে গৈ থাকিব ঠিক আছে সেইটোৱে কি হ'ব আমাৰ ইকুইলিব্ৰিয়াম অফ এ পাৰ্টিকুলাৰ কথা ঠিক আছে তোমালোকে এটা পজ কৰি লিখি লোৱা হ'ব এতিয়া আমি কি কৰিম ইকুইলিব্ৰিয়াম অফ এ পাৰ্টিকুলাৰ এটা কোৱেশ্যন কৰিম ঠিক আছে আৰু ইয়াত আমি কি কৰিব লাগিব ফ্ৰী বডি ডায়াগ্ৰামটো ইউজ কৰিম ঠিক আছে লিখি লোৱা এতিয়া আমি ইয়াৰ আগৰ ভিডিঅ'খিনি আমি যিমান ফ্ৰী বডি ডায়াগ্ৰাম ড্ৰ কৰিছিলোঁ সেইখিনি আমি ইয়াত সেইখিনি কনচেপ্ট ইয়াত ইউজ কৰিম ঠিক আছে যদি তোমালোকে সেইকেইটা ভিডিঅ' চোৱা নাই তোমালোকে চাবা দেই মই তিনিটা বনাইছিলোঁ ঠিক আছে প্ৰথমটো আছিলে কি আমাৰ নৰ্মেল ৰিয়েকশ্যনৰ কাৰণে বনাইছিলোঁ ছেকেণ্ডটো কিহৰ কাৰণে আছিলে আমাৰ ফোর্স অন স্প্রিং বনাইছিল আর লাস্টত কি আসলে আমার ফোর্স অন স্ট্রিং বনাইছিল মানে কি ফোর্স অন কি রোপ বা কি রসি হয় আর তার কারণে আমি কি কৈছিলো ফ্রি বডি ডায়াগ্রাম ড্র কৰিছিলোঁ হল এটা কি কাম আমি এটা কোয়েশন লম তাত আমি সাম কেনে কেনে তাক সলভ করব লাগে ঠিক আছে মহাই দিও এটা এটা কি হব আমি কি কাম এটা কোয়েশন করিম আর একটা কথা এখানে কি হব আমার এই যে ডায়াগ্রামটো আছে যে ই যেহেতু আমার কি আছে ইকুইলিব্রিয়ামত আছে ইয়াক আমি কেন রাখিব পাৰো ইয়াক আমি আর একটা সেন্সর রাখিব পাৰিম যে কেনেকুৱা হব আমার কি আছে এফ প্লাস এফ টু ফোর্স আছে হয় না এফ প্লাস আমার এফ টু হল এটা কি হয় আমি জানো যে কি আমি কোনোবাডাল ভেক্টর কোনোবাডাল ভেক্টরক কি আমি প্যারালালি কি কৰিব পাৰো এখন সেম সেম প্লেনত কি আমি এটা এটা জায়গাৰ পৰা আন এটা জায়গালৈ কি লৈ যাব পাৰো মানে কি এটা প্লেচৰ পৰা আন এটা প্লেচলৈ কি লৈ যাব পাৰো এটা সেইকাৰণে কি হ'ব আমাৰ ইয়াত চাচোন তোমালোকে এইটো আছিলে আমাৰ ৰিজাল্ট এইটো হয়নে আৰু আছিলে আমাৰ ভেক্টৰ কোনকেইটা এইটো আছিলে এইটো আছিলে এইটো আছিলে হল এটা কি হয় ইয়াক যদি আমি প্যারালালি উঠাই নি কি কৰোঁ এনেকৈ বহাই দিওঁ পাৰিম বহাব মানে কি ইয়াক আমি যেনেকৈ আছে তেনেকৈয়ে তাক এনেকৈ বহাই দিব লাগিব ঠিক আছে ইয়াক এনেকৈ লৈ আহি ইয়াত আমি এইডোখৰত বহাই দিলোঁ
এডোখৰ নহয় এটা কাম কৰোঁ, এইডাল সেই ইয়াত বহাওঁ, ইয়াক আনি ইয়াত বহাই দিলোঁ এনেকৈ হ'ল। এইডাল আছিলে এনেকৈ, ইয়াক কি আমি পেৰেলেলি আনি এনেকৈ বহাই দিলোঁ, ঠিক আছে, মানে কি কোনো ডাইৰেকশ্যন চেঞ্জ নোহোৱাকৈ। তাৰপিছত কি হ'ব, আমাৰ এই F3 ভেক্টৰটো কি কৰোঁ, আমি পেৰেলেলি নি ইয়াত এনেকৈ বহাই দিম। এইটো হৈছে আমাৰ F1 ভেক্টৰ, এইটো হৈছে কি আমাৰ F3 ভেক্টৰ হ'ল। এতিয়া যিহেতু কি আমি কোনোবা ভেক্টৰক এনেকৈ পেৰেলেলি গৈ ডাইৰেক্ট এনেকৈ বহাই দিব পাৰোঁ, এতিয়া কি হ'ল, ই এটা ক্লোজ লুপ হিচাপে বিহেভ কৰিলে নাই, মানে কি হৈছে, আমাৰ ভেক্টৰটো ইয়াৰ পৰা ষ্টাৰ্ট হৈছিলে, মানে কি ই ছেম অৰ্ডাৰত আছে, দেখিছে, মানে কি ছেম পাথত আছে, ইয়াৰ পৰা ইয়াত ষ্টাৰ্ট হৈছিলে, গ'ল এইফালে, আকৌ এইফালে গ'ল, আকৌ কি হ'লে ইয়াত আহি আমাৰ শেষ হ'লহি, মানে কি হ'ব, ইয়াত আমাৰ ফৰ্চটো জিৰ' হ'ব, মানে কি হ'ব, আমাৰ এই ছিষ্টেমটো কিহত আহিব, এতিয়া ইকুইলিব্ৰিয়ামত আহিব, ঠিক আছে। তোমালোকে এইটোক এনেকৈ লাষ্টত এনেকৈ আঁকি দিব পাৰা, হ'ব, তোমালোকে এইটো ড্ৰ কৰি ল'বা লগতে, ঠিক আছে। মানে কি হয়, আমি জানো যে কি, যিহেতু আমি কোনোবা এটা ভেক্টৰক পেৰেলেলি কোনো ডাইৰেকশ্যন চেঞ্জ নোহোৱাকৈ কি কৰিব পাৰোঁ, আমি এনেকৈ উঠাই নি এডোখৰ জেগাত এনেকৈ প্লেচ কৰিব পাৰোঁ। সেইকাৰণে কি কৰিলোঁ, ইয়াক আমি উঠাই নি কি কৰিলোঁ, এইডোখৰ লগাই দিলোঁ, আৰু ইয়াক উঠাই নি কি হ'ল, এইডোখৰ লগাই দিলোঁ। আৰু যিহেতু কি হৈছে, আমাৰ ভেক্টৰকেইটা ছেম অৰ্ডাৰত আছে, মানে কি ছেম পাথত আছে, মানে কি হ'ব, ইয়াত ষ্টাৰ্ট হয় ইয়াতকৈ শেষ হৈছেগৈ, মানে কি হ'ব, ইয়াত আমাৰ ফৰ্চটো, টোটেল ফৰ্চটো কিমান হ'ব, জিৰ' হ'ব, মানে কি হ'ব, আমাৰ ছিষ্টেমটো ইকুইলিব্ৰিয়াম হ'ব, ঠিক আছে, থ লিখি লোৱা, হ'ব। এতিয়া আমি কি কৰিম, এটা কুৱেশ্যন কৰিম। এতিয়া চাই লওঁ প্ৰব্লেমটো কি দিয়া আছে, যে কি কৈছে আমাক, এ মাছ অফ 6 kg ইজ ছাছপেণ্ডেড বাই ৰোপ অফ লেংথ 2 meters ফ্ৰম এ চিলিং, মানে কি কৈছে, এখন চিলিঙত কি কৰা আছে, আমাৰ 2 meters লেংথৰ এডাল কি কৈছে, আমাৰ ৰছীত 6 kg ওজনৰ মাছৰ কি কৈছে, এটা অবজেক্ট কি কৰা আছে, আমাৰ বান্ধি থোৱা আছে, ঠিক আছে, মানে কি ওলমাই থোৱা আছে। তাৰপিছত কি কৈছে, আমাৰ এ ফ'ৰ্চ অফ 50 newtons ইন দি হৰাইজেণ্টেল ডাইৰেকশ্যন ইজ এপ্লাইড এট দি মিড পইণ্ট অফ দি ৰোপ এজ শ্বোন ইন ফিগাৰ, মানে কি কৈছে, আমাৰ এই যিডাল ৰোপ আছিলে তাৰ আমাৰ মিড পইণ্টত কি কৈছে, আমাৰ 50 newtons এটা হৰাইজেণ্টেলি ফ'ৰ্চ লগাইছে, ঠিক আছে, আৰু কি কৈছে, আমাৰ সেইকাৰণে মিড পইণ্ট যদি হয় এইটো পইণ্টটো, তেতিয়া কি হ'ব, আমাৰ এইডোখৰ আমাৰ কি হ'ব, লেংথটো 1 meter, এইডোখৰ 1 meter হ'ব, কাৰণ কেলৈ আমাৰ ৰোপডালৰ লেংথ কি আছিলে 2 meters আছিলে, তাৰ যদি আমাৰ মিড পইণ্টত যদি হৰাইজেণ্টেলি ফ'ৰ্চ লগাবলৈ হয়, তেতিয়া কি হ'ব, আমাৰ এইডোখৰ লেংথ কি হ'ব, আমাৰ 1 meter আহিব, এইডোখৰ আমাৰ কিমান আহিব, 1 meter আহিব, হ'ল। এতিয়া সেইকাৰণে কি হ'ব, চব পিছৰখিনি কি কৈছে, আমাৰ হোৱাট ইজ দি এংগুল অফ দি ৰোপ উইথ দি ভাৰ্টিকেল ইন ইকুইলিয়াম, আৰু কি হ'ব, আমাৰ এই পইণ্টটো যেতিয়া আমাৰ কি হ'ল, এই হৰাইজেণ্টেল ফ'ৰ্চটো যেতিয়া এপ্লাই কৰিলে, আৰু কি হ'ব, আমাৰ এই ফ'ৰ্চটো এপ্লাই কৰাৰ পিছত আমাৰ এই ছিষ্টেমটো যেতিয়া ইকুইলিব্ৰিয়ামলৈ আহিব, তেতিয়া আমাৰ এই ৰোপডালে ভাৰ্টিকেলৰ লগত কিমানটো এংগুল কৰিলে সুধিছে, ঠিক আছে। আৰু ধৰি লোৱা কি হ'ল, আমাৰ এই মিড পইণ্টটো হৈছে পি হ'ল। এতিয়া কি হ'ব, এই যদি এইটো যদি এংগুল যদি থিতা হয়, তেতিয়া কি হ'ব, আমাৰ এই এংগুলটো আমাৰ কাৰণে কি হ'ব লাগিব, থিতা হ'ব লাগিব, কাৰণ কেলৈ এইটো যদি আমি এনেকৈ ভাৰ্টিকেল হিচাপে লৈ লওঁ, কি হ'ব, এইডাল যদি কি হৈছে, আমাৰ এইডাল সমান্তৰাল ৰেখা হৈছে, আৰু কি হৈছে, এইডাল যদি আমাৰ ছেদক হয়, তেতিয়া কি হ'ব, আমাৰ এইটো থিতা আৰু এইটো থিতা কি, মানে কি এইটো কোণ আৰু এইটো কোণ কি হ'ব, আমাৰ সমান হ'ব, আৰু সেইকাৰণে কি হ'ব, আমাৰ এই এইটো কোণ আমি কি বুলি ধৰিব লাগিব, এতিয়া থিতা বুলি ধৰিব লাগিব, হ'ল। এতিয়া আৰু কি কৈছে, লগতে টেক জি কেলত, মানে কি এক্সেলেশ্যন ডিউ টু গ্ৰেভিটি কিমান ধৰিব লৈছে, আমাৰ 10 meters per second² ধৰিব লৈছে, আৰু নেগলেক্ট দি মাছ অফ দি ৰোপ, আমি কি কৈছিলোঁ, যেতিয়া আমি ফ'ৰ্চ অন কি আছিলে ষ্ট্ৰিং পঢ়িছিলোঁ, তেতিয়া আমি কৈছিলোঁ যে কি, আমি ৰছীডালৰ কোনো মাছ নধৰোঁ বুলি, হয়নে, সেইকাৰণে দিয়ে দিছে কথাটো, হ'ল। এতিয়া আমি প্ৰথমতে কি কৰিব লাগিব, সেই এংগুলটো উলিয়াবলৈ হ'লে প্ৰথমে আমি ফ্ৰী বডি ডায়েগ্ৰামটো ড্ৰ কৰিব লাগিব এই ছিষ্টেমটোৰ কাৰণে, ঠিক আছে। এই ছিষ্টেমটোৰ কাৰণে ফ্ৰী বডি ডায়েগ্ৰামটো কেনেকুৱা হ'ব, ধৰি লওক এখন চিলিংখন আছিলে, হ'ল। এতিয়া কি হ'ব, আমাৰ ইয়াত আছিলে আমাৰ পইণ্টটো পিটো, হ'ল, এইফালে কি কৈছে, আমাৰ 50 newtons এনেকৈ হৰাইজেণ্টেলি ফ'ৰ্চ এটা লগাইছে, হ'ল। এতিয়া কি হ'ব, আমাৰ ইয়াত কি হৈছে, আমাৰ এটা ৱেট কি এটা মাছ কি কৈছে, আমাৰ ইয়াত এনেকৈ লগাই থোৱা আছে, মানে কি ওলমাই থোৱা আছে। এতিয়া কি হ'ব, আমি প্ৰথমতে কি কৰিম, এই ব্লকটোৰ কাৰণে 6 kg মাছৰ ব্লকটোৰ কাৰণে কি কৰিম, আমি প্ৰথমতে ফ্ৰী বডি ডায়েগ্ৰামটো ড্ৰ কৰি লওঁ, এই ব্লকটো কিমান 6 kg হয়, আৰু আমি জানো যে কি আৰ্থে সদায় কি হয়, তাৰ নিজৰ ফালে কি কৰে, এটা ফ'ৰ্চৰ হাত তাক টানি থাকে, আৰু আমি তাক কি বুলি কওঁ, ৱেইট বুলি কওঁ, হয়নে, ইয়াৰ যিহেতু মাছটো কি আছে 6 kg, সেইকাৰণে আমাৰ ৱেইটটো কিমান আহিব, তলত ফ'ৰ্চ তললৈ আহিব, আমাৰ এই ফ'ৰ্চটো আমাৰ কিমান হ'ব, আমি জানো যে কি আমাৰ এইটো কি হ'ব, এতিয়া 6 kg আমি যদি ৱেইটটো লিখোঁ কিমান হ'ব, ৱেইট একেটো কিমান হ'ব, আমাৰ এম ইনটো জি আহিব, হ'ল। এতিয়া আমাৰ মাছটো কিমান আছে 6 kg, 6 × কিমান হ'ব, জি মানে কিমান আছে আমাৰ যে 10, মানে কিমান হ'ব এতিয়া আমাৰ 60 কিমান হ'ব বাৰু, এতিয়া নিউটন, মানে কি কেজি মিটাৰ পাৰ ছেকেণ্ড স্কোৱাৰ, মানে কি হয় নিউটন হয়, সেইকাৰণে কি হ'ব, আমাৰ নিউটন আহিব, মানে কি হ'ব, এতিয়া আমাৰ এই যিটো আমাৰ 6 kg মাছৰ ৱে ব্লকটো আছিলে, তাক আমাৰ 60 newtons ফ'ৰ্চৰ হেড আৰ্থ হেড তললৈ এনেকৈ টানিব, ঠিক আছে, সেইকাৰণে কি লিখিম, তললৈ 60 newtons, হ'ল, ইমানলৈকে বুজি পালা। তাৰপিছত কি হ'ব, এতিয়া আমাৰ চোৱা, এই ব্লকটো কি হৈছে, আমাৰ এই ৰোপডালত কি হৈছিলে, আমাৰ এনেকৈ ওলমাই থোৱা আছিলে, সেইকাৰণে কি হ'ব, আমাৰ ৰোপডালে কি কৰিব, এই ব্লকটোত এটা কি দিব, ফ'ৰ্চ দিব, আৰু ফ'ৰ্চটো কি হ'ব, টেনশ্যন হ'ব, আৰু যিহেতু টেনশ্যন হ'ব, সেইকাৰণে কি হ'ব, আমাৰ ৰোপডালৰ এলঙত কি হয়, সদায় ফ'ৰ্চটো লাগে, আৰু যিহেতু কি হৈছে, ইয়াক এনেকৈ ওলমাই থোৱা আছে, সেইকাৰণে কি হ'ব, আমাৰ ৰছীডালৰ ওপৰলৈ, মানে কি ৰছীডালৰ ফালে
আমাৰ এফালে এটা ফোর্স আহিব আৰু তাক আমি কি বুলি কম টেনশন বুলি কম টি ঠিক আছে আৰু এটো কি হ'ব যদি যদি আমাৰ ৰছীডালে কি হয় এই এম এছ ব্লকটোৰ ওপৰত টেনশন দিয়ে ওপৰলৈ তেতিয়া কি হ'ব আমি জানো যে এভৰি নিউটন থাৰ্ড ল' মানে কি হয় এভৰি একশ্যন হেজ ইকুৱেল এণ্ড অপজিট ৰিয়েকশ্যন সেইকাৰণে কি হ'ব আমাৰ এই পইণ্টটো কি হ'ব এটা আমাৰ ইকুৱেল এণ্ড অপজিট কি হ'ব ৰিয়েকশ্যন আহিব আৰু সেইটো কি হ'ব আমাৰ কাৰণে টি হ'ব হ'ল ইমানলৈকে বুজি পালা তাৰপিছত চোৱা কি হ'ব আমাৰ এইফালে কি হৈছে চোৱা এইটো যিহেতু আমাৰ ইকুইলিবিয়াম মানে কি হ'ব আমাৰ এই এই পইণ্টটোত কি হৈছে আমাৰ অবজেক্টটো সেই এনেকৈ ৰৈ গ'লি মানে কি হ'ব ছিষ্টেমটো সেই এনেকৈ ৰৈ গ'লি ইকুইলিবিয়াম হৈছে নে ফৰ্চটো জিৰ' কাৰণে কি হ'ব এই অবজেক্টটো কি হ'ব মানে কি ছিষ্টেমটো এখন এনেকৈ ৰৈ যাব হ'ল সেইকাৰণে কি হ'ব এই পইণ্টটো কি হ'ব আমাৰ কাৰণে এটা এই ৰূপডালৰ কাৰণে এটা ফৰ্চ লাগিব আৰু সেইটো কি হ'ব আমাৰ টেনশ্যন হ'ব হ'ল আৰু সেই টেনশ্যনটো কি হয় সদায় এলং দি ৰূপ হয় মানে কি ৰূপডাল যিহেতু ইয়াত বান্ধি থোৱা আছে কি হ'ব ৰূপডাল তাক ওপৰলৈ এটা ফৰ্চে টাইম থাকিব নাই সেইকাৰণে কি হ'ব আমাৰ টেনশ্যনটো কি হ'ব আমাৰ এলং দি ৰূপ হ'ব হ'ল এইটো ধৰি লোৱা তুমি টি হ'ল আৰু ইয়াৰ কি থাকিব এটা কাম কৰোঁ আমি এইটো যিহেতু কৈছে আমাৰ এইটো ইকুইলিবিয়াম পজিশ্যনত যিহেতু আমাৰ পইণ্টটো ৰৈ গৈছিলে সেইকাৰণে কি হ'ব ইয়াত আমাৰ ৰছীডাল এডাল এটা এডাল ৰছী হ'ব এইডালো এডাল ৰছী হ'ব কাৰণ কেলৈ আমাৰ এই পইণ্টটোত যেতিয়া আমি 50 নিউটন কি কৰিলোঁ ফৰ্চ এপ্লাই কৰিলোঁ তেতিয়া এই কি হ'লে আহিছিলে আমাৰ যেতিয়া ইকুইলিবিয়াম পজিশ্যনলৈ আহিব তেতিয়াহে আমি কি ল'ব লাগে এই এংগুল থিটাটো ল'ব লাগিব আৰু সেইকাৰণে এতিয়া আমি এডোখৰত কি কৰিম দুডাল ৰূপ হিচাপে এনেকৈ কনচিডাৰ কৰিম হ'ল সেইকাৰণে আমি কি কৰোঁ এইটোক আমি টি ওৱান বুলি ধৰি লওঁ টেনশ্যন টি ওৱান বুলি ধৰিম ঠিক আছে আৰু এইটোক টি টু বুলি ধৰি লওঁ হ'ল টি ওৱান আৰু টি টু দুডাল ৰূপ হিচাপে আমি কনচিডাৰ কৰি ল'ম আৰু কি হয় আমাৰ এইটো যদি কি হয় একশ্যন হয় এইফালে কি হ'ব ৰিয়েকশ্যন আহিব ৰিয়েকশ্যনটো ক'ত আহিব আমাৰ এই চিলিংখনত আহিব এইটো বুজি পাইছা নে তোমালোকে মনত আছে নে এইটো বস্তুটো ইয়াৰ ইয়াৰ লগত কি কৈছে আমাৰ থিটা এংগুল কৈছে মনত আছে তোমালোকৰ যেতিয়া আমি কি কৈছিলোঁ এনেকৈ কোনোবা এটা ব্লক কি কৈছিলোঁ ওলমাই থৈছিলোঁ ৰছীডালত কি হয় এম মাছৰ এতিয়া কি হয় এইফালে আমাৰ আৰ্থে এম জি ফ'ৰ্চৰে তলে টানিব আৰু লগতে কি হয় ইয়াত আমাৰ এই ৰূপডালৰ কাৰণে যিটো আমাৰ কি হয় টেনশ্যন ফ'ৰ্চ আহে সেইটো কি হয় আমাৰ এলং দি ৰূপ হয় মানে কি হ'ব আমাৰ ৰছীডালৰ ওপৰত থাকিব যিহেতু কি ৰছীডাল এনেকৈ ধৰি আছে মানে কি মাছটো ৱেইট ব্লকটো কি কৈছে তললৈ যাব বিচাৰিছে কিন্তু কি ৰছীডালে এটা ফ'ৰ্চ তাক ওপৰলৈ আনিছে সেইকাৰণে কি হ'ব আমাৰ সেই ওপৰলৈ যিটো ফ'ৰ্চ লাগিব তাক আমি কি বুলি কৈছিলোঁ টেনশ্যন বুলি কৈছিলোঁ সেইকাৰণে কি হয় টেনশ্যনটো আমাৰ এনেকৈ ওপৰলৈ আহে নে সেইকাৰণে কি কৈছোঁ আমি এই ব্লকটোৰ কাৰণে টেনশ্যনটো আমি ওপৰলৈ বনাইছোঁ আৰু তাৰ কাৰণে কি হ'ব ইকুৱেলন অপজিট ৰিয়েকশ্যনটো ক'ব লাগিব পি পইণ্টত কাৰণ কেলে ই আমাৰ পি পইণ্টত ইকুইলিবিয়াম পজিশ্যন আহিছে আৰু লগতে কি হ'ব আমাৰ এইডাল যিহেতু এনেকৈ লাগি আছে সেইকাৰণে কি হ'ব এইডাল এনেকৈ কেতিয়া ৰৈ থাকিব যেতিয়া আমাৰ এই চিলিংখনত থকা চিলিংখনত লাগি থকা এই ৰূপডালে তাক নিজৰ ফালে এনেকৈ টানি থাকিব সেইটো কি হ'ব আমাৰ কাৰণে টেনশ্যন হ'ব সেইকাৰণে কি হ'ল আমাৰ টেনশ্যনটো আমি ওপৰলৈ বনাব লাগে আৰু সদায় কি হয় আমাৰ টেনশ্যনটো এটা কি হয় পুল ফ'ৰ্চ হয় দেখিছে নে পুল ফ'ৰ্চ দুটা একশ্যনৰ ৰিয়েকশ্যনটো কি হ'ব আমাৰ পুল হ'ব মানে কি এটা এণ্ডটো এনেকৈ টানি থাকিব সেইকাৰণে কি হ'ব বস্তু ৰৈ থাকিব হ'ল সেইকাৰণে কি হ'ব আমাৰ টেনশ্যনটো আমি সদায় ওপৰলৈ এনেকৈ বনাওঁ ঠিক আছে চাবা তোমালোকে ইয়াৰ আগৰ ভিডিঅ'টো তেতিয়া তাত ভালকৈ বুজি পাবা হ'ল এতিয়া কি হ'ব এইটো যদি আমাৰ থিতা হয় এই এংগুলটো কি হ'ব আমাৰ কাৰণে থিতা হ'ব এতিয়া কি হয় টেনশ্যনটো কি হয় এটা ফ'ৰ্চ হয় আৰু আমি জানো যে কি আমাৰ কোনো ভেক্টৰ কোৱাণ্টিটিয়ে যেতিয়া এনেকৈ হৰাইজনটেল বা ভাৰ্টিকেল লগত কি কৰে আমাৰ এংগুল কৰি থাকে তেতিয়া কি হয় আমাৰ এই কোৱাণ্টিটিটোক আমি কি কৰিব লাগে ৰিজল্ভ কৰিব লাগে হয়নে আমি সেইকাৰণে ইয়াত কি ইউজ কৰিম এতিয়া ৰিজলিউশ্যন অফ ভেক্টৰ ইউজ কৰিম আৰু ৰিজলিউশ্যন অফ ভেক্টৰ মতে কি হয় এটা ধৰি লওক হৰাইজনটেল আৰু ধৰি লওক তুমি ভেক্টৰটো এ ই যদি হৰাইজনটেল লগত থিতা এংগুল কৰে যিফালে থিতা এংগুল কৰে সেইফালে কি হয় আমাৰ এই ভেক্টৰটোৰ কছ থিতা কম্পনেণ্ট আহে হয়নে আৰু যিফালে নকৰে তাৰ পাৰপেণ্ডিকুলাৰ কি আহে আমাৰ এটা ছাইন থিতা কম্পনেণ্ট আহে এ ছাইন থিতা হ'ল আৰু সেইকাৰণে কি হ'ব এই টি ওৱান মানে কি টেনশ্যনটোৱে আমাৰ এইডাল লগত এই ভাৰ্টিকেলডাল লগত যিহেতু কি কৈছে আমাৰ থিতা এংগুল কৰি আছে সেইকাৰণে কি হ'ব আমাৰ এইফালে কি আহিব এতিয়া আমাৰ কছ থিতা কম্পনেণ্টটো আহিব হ'ল এইফালে কি হ'ব আমাৰ টি ওৱান কছ থিতা ঠিক আছে আৰু কি হ'ব যিহেতু কি হৈছে আমাৰ ইয়াৰ পাৰপেণ্ডিকুলাৰ কি আছে ছাইন থিটা কম্পনেণ্টো আহে সেইকাৰণে কি হ'ব আমাৰ এইটো এইটো ডাইৰেকশ্যনত টি ওৱান টেনশ্যনটোৰ কাৰণে ছাইন থিটা কম্পনেণ্টটো আহিব হ'ল ইমানলৈকে বুজি পালা এনেকৈ আমি কি কৰিব লাগিব প্ৰথমতে বস্তুটো ৰিজল্ভ কৰি ল'ব লাগিব হ'ল এতিয়া কি হৈছে আমাৰ যিহেতু আমাৰ ছিষ্টেমটো কিহত আছে ইকুইলিবিয়ামত আছে যেতিয়া আমি 50 নিউটন ফ'ৰ্চটো এপ্লাই কৰিলোঁ তেতিয়া কি হ'লে গুচি আহিলে আমাৰ ছিষ্টেমটো ইকুইলিবিয়ামলৈ গুচি আহিলে আৰু সেইকাৰণে কি হ'ব আমাৰ ইন ইকুইলিবিয়াম কি হ'ব লাগিব ইন ইকুইলিব্ৰিয়াম এই পি পইণ্টটোত আমাৰ কি হ'ব 50 নিউটন যেতিয়া আমি এপ্লাই কৰিলোঁ এই ছিষ্টেমটো ইকুইলিবিয়ামলৈ কেতিয়া আহিব যেতিয়া আমাৰ এই পি পইণ্টটো চোৱাচোন আমাৰ এইটো হৈছিলে পি পইণ্টটোত যেতিয়া কি হ'ব লাগিব আমাৰ এই 50 নিউটন ফ'ৰ্চটো আমাৰ এই ফ'ৰ্চটো ফ'ৰ্চৰ কম্পনেণ্টৰ লগত কি হ'ব লাগিব ইকুৱেল হ'ব লাগিব হয়নে লগতে কি হ'ব লাগিব আমাৰ এইটো যিহেতু কি এনেকৈ ব্লকটো ৰৈছিলে সেইকাৰণে কি হ'ব লাগিব আমাৰ এই টি ওৱান কছ থিটাটো কি হ'ব লাগিব আমাৰ টি টু সৈতে কি হ'ব লাগিব ছেইম হ'ব লাগিব তেতিয়া কি হ'ব আমাৰ বস্তুটো ইকুইলিবিয়ামত আহিব আমি জানো যে কি আমাৰ কোনোবা এটা পইণ্টত যেতিয়া আমাৰ বহুত ফ'ৰ্চ লাগে তেতিয়া কি হ'ব আমাৰ টোটেল নাম্বাৰ বা কি নেট ফ'ৰ্চটো আমাৰ কিমান হ'ব লাগিব জিৰ' হ'ব লাগিব এইটো আমাৰ জিৰ' কেতিয়া হ'ব যেতিয়া আমাৰ
এই 50 নিউটন আর টি ওয়ান কস সাইন থিটা তো কি হবো সমান হবো সমান আর কি হবো ইকুয়াল অপোজিট হবো সেখানে কি হবো আমার এই দুটা ক্যানসেল করে কি হবো আমার জিরো হয়ে যাব লগতে কি হবো আমার এ টু আর এটা কি হবো লাগবে সমান হবো লাগবে এই দুটা সমান হলে কি হবো আমার ইকুয়াল আর কি ডাইরেকশনটো অপোজিট হওয়ার কারণে ক্যানসেল হয়ে গুছি যাব আর সেখানে আমি কি লিখিম ইন ইকুইলিব্রিয়াম আমার কি হবো যে টি ওয়ান সাইন থিটা ইকুয়াল টু আমার কিমান হবো 50 নিউটন আহিলে ঠিক আছে আর কি হবো আমার এটা এটো তোমালোকে ধরল এক নম্বর বলে আর কি হবো আমার টি টু সাইন থিটা টি টু টি ওয়ান কস থিটা উপর তো এটো হবো না টি ওয়ান কস থিটা ইকুয়াল টু কি হবো আমার টি টু হবো লাগবে আর টি টু ভ্যালুটো কিমান হবো আমার চাচন তোমালোকে এই এই ব্লকটুক দেখছা না ব্লকটুক কি আছে আমার আর্থে কি কৈছে এটা ফোর্সৰ হেড মানে কি ওয়েট হয় তলে টানি আছে কিমান 60 নিউটন আর কি আছে আমার এই রূপডালের কারণে উপরে কি আছে আমার টেনশন টি টু লাগি আছে আর যেহেতু কি আছে ই ইকুইলিব্রিয়াম আছে মানে কি আছে আমার এই ওয়েট টু রয়ে আছে দেখছ না ওয়েট টু রয়ে থাকার কারণে কি হবো লাগবে আমার আর্থে যে ফোর্সৰ হেড তলে টানিছিলে সেইটো আর আমার এই রূপডালের কারণে যে টেনশন লাগিছিলে সেই দুইটা কি হবো লাগবে আমার কারণে ইকুয়াল হবো লাগবে ডাইরেকশনকিটা অপোজিট দেখছ না কিন্তু কি তার ভ্যালুকিটা ইকুয়াল হবো লাগবে আর ভ্যালুকিটা ইকুয়াল হলে কি হবো আমার ডাইরেকশনকিটা অপোজিট হওয়ার কারণে আমার ক্যানসেল হয়ে যাবো আর কি হবো ই ইকুইলিব্রিয়াম পজিশন কি হবো রয়ে থাকিব হল আর সেখানে কি হবো এটা আমার এইটো এইটো হলে ইকুয়াল হলে কি হবো আমার এই মাছটো বা কি হবা এই ব্লকটো রয়ে থাকিব মানে কি ইকুইলিব্রিয়াম পজিশন আহিব আর সেখানে আমি কি লিখব টি টু ভ্যালুটো আমি ইকুয়াল টু 60 নিউটন ধরব লাগবে ঠিক আছে আর সেখানে কি হবো আমার এটো দুই নম্বর ধরা আর সেখানে কি হবো আমার টি টু ইকুয়াল টু 60 নিউটন এটো বুঝি পালো না কারণ কেলে আমার যেহেতু এই ব্লকটো রয়েছে দেখছ না ব্লকটো রয়েছে মানে কি ই ইকুইলিব্রিয়াম পজিশন আছে আর ইকুইলিব্রিয়াম পজিশন থাকলে কি হবো আমার যেটা ফোর্স লাগবে সেইটা কি হবো লাগবে আমার ইকুইলিব্রিয়াম অপোজিট হবো লাগবে ডাইরেকশনটো অপোজিট হবো লাগবে ইয়াৰ ডাইৰেকশ্যন দেখিছে অপজিট হৈছে আৰু কি আছে ভেলুকেইটা আমাৰ কি হ'ব লাগিব ইকুৱেল হ'ব লাগিব তেতিয়া কি হ'ব আমাৰ দুইটা কেনচেল যাব কেনচেল গৈ কি হ'ব আমাৰ ই জিৰ' হৈ যাব ফৰ্চটো টোটেল আৰু ই কি হ'ব আমাৰ ৰৈ থাকিব ইকুইলিব্ৰিয়াম পজিশ্যন থাকিব আৰু সেইকাৰণে কি হ'ব আমাৰ ইয়াৰ ভেলুটো আমি কি লিখিব লাগিব টি টু ইকুৱেল টু 60 নিউটন ডাইৰেকশ্যনটো অপজিট ভেলুটো কিমান হ'ব সেইকাৰণে আমাৰ 60 নিউটন হ'ব হ'ল আৰু সেইকাৰণে কি কৰিম আমি এই দুই নম্বৰ ইকুৱেশ্যনটো আমি কি বহাই দিম এই টি টু জেগাত আমি কি বহাব পাৰিম সেইকাৰণে 60 নিউটন ঠিক আছে ইমানলৈকে বুজি পালা এতিয়া আমি কি কৰিম যিহেতু আমি এই থিটা এংগলটো উলিয়াব লাগে এই থিটাটোহে উলিয়াব লাগে এতিয়া সেইকাৰণে কি কৰিম আমি এইকেইটা চল্ভ কৰি দিম থিটা এংগলটো ওলাই যাব চল্ভ কৰি দিয়া কি হ'ব এতিয়া আমাৰ ডিভাইডিং ডিভাইড কৰি দিয়া ওলাই যাব ওৱান এন টু কিমান আহিব টি ওৱান চাইন থিটা ডিভাইডেড বাই টি ওৱান কছ থিটা ইকুৱেল টু কিমান আহিব আমাৰ 50 ডিভাইডেড বাই 60 হল এটা গল টি ওয়ান গল এফালে কিমান হবো এটা আমার টেন থিটা ইকুয়াল টু 5/6 হল এটা ইয়াত আমার থিটা ইকুয়াল কিমান হবো টেন ইনভার্স 5/6 হল আর এখানে কি হবো তোমালকে এটা ক্যালকুলেটর কইছে বা যদি তোমালকে ক্যালকুলেটর ইউজ নকরা তেতিয়া কি এই দেখতে রখাই থবা আর যদি ক্যালকুলেটর ইউজ করা কি করবা তোমালকে ইয়া ভ্যালু লিখে দিবা যে থিটা ইকুয়াল আমি কিমান পাম যে 39.8 বা কিছুমানে 40 বুলি লিখিব পাৰা হ'ব ডিগ্ৰী হ'ল এতিয়া কি হ'ব আমাৰ যে যেতিয়া এই 50 নিউটন ফৰ্চটো হৰাইজেণ্টেলি লগালে আৰু কি হ'ব আমাৰ হৰাইজেণ্টেলি লগোৱাৰ পিছত আমাৰ এই ভাৰ্টিকেল লগত এই ৰূপডালে যিটো এংগুল কৰিব তাৰ ভেলুটো কিমান হ'ব আমাৰ 39.8 ডিগ্ৰী ঠিক আছে এইটো বুজি পালা নহয় তোমালোকে এইটো ৰিজল্ভ কৰিব লাগিব দেই যিহেতু কি আছে আমাৰ এই টেনশ্যনটো এটা এংগুলত আছে দিছে না এইটো যদি থিটা এংগুল হয় এইটো কি হ'ব আমাৰ থিটা এংগুল হ'ব হ'ল আৰু সেইকাৰণে কি হ'ব আমাৰ এইফালে যিটো টেনশ্যন আছিলে সেইটো কি হ'ব তাৰ কাৰণে আমাৰ দুটা কম্পনেণ্ট আহিব এইফালে আহিব কষ্টিতা কম্পনেণ্ট এইফালে আহিব কি চাইনচিটা কম্পনেণ্ট কাৰণ কেলে আমাৰ ই ভাৰ্টিকেল লগত কি কৈছে আমাৰ থিটা এংগুল কৰি আছে দেখিছানে সেইকাৰণে এইফালে কি আহিলে কষ্টিতা কম্পনেণ্ট আহিলে আৰু তাৰ পাৰ্পেণ্ডিকুলাৰ কি হয় আমাৰ চাইনচিটা কম্পনেণ্ট আহে হৈ গ'ল আৰু কি হ'ব আমাৰ এই পইণ্টটো ইকুইলিব্ৰিয়ামত কেতিয়া থাকিব যেতিয়া আমাৰ এই গোটেইখিনি ফৰ্চটো কি হ'ব আমাৰ ইকুৱেলেণ্ট কি হ'ব অপজিট হ'ব লাগিব মানে কি তাৰ ভেলুটো আমাৰ টোটেল নেট ফৰ্চটো জিৰ' হ'ব লাগিব আৰু নেট ফৰ্চটো জিৰ' কেতিয়া হ'ব যেতিয়া আমাৰ টি ওৱান চাইন থিটা আৰু 50 নিউটনৰ ভেলুটো সমান হ'ব লাগিব ডাইৰেকশ্যনকেইটা অপজিট আছে ভেলুকেইটা সমান হ'ব লাগিব সেইকাৰণে আমি কি লিখিলোঁ ইন ইকুইলিব্ৰিয়াম এইটো টি ওৱান চাইন থিটা ইকুৱেল টু 50 নিউটন আৰু কি হ'ব লাগিব আমাৰ ওপৰত দুটা ফৰ্চে দিছে নে টি ওৱান কছ থিটা আৰু টি টু আৰু সেইকাৰণে কি হ'ব লাগিব এইকেইটা ভেলুটো ইকুৱেল হ'ব লাগিব সেইকাৰণে কি লিখিলোঁ আমি ডাইৰেকশ্যনটো অপজিট আছে দেখিছে এইকেইটা ভেলুটো ইকুৱেল হ'ব লাগিব আৰু সেইকাৰণে কি টি ওৱান কছ থিটা ইকুৱেল টু আমি কি লিখিলোঁ টি টু লিখিলোঁ আৰু লগতে কি হৈছে চোৱা টি টু ভেলুটো কি হ'ব আমাৰ যিহেতু আমাৰ এই ৰূপডালে টি টু টেনশ্যনৰ হাত কি আছে আমাৰ এই ব্লকটো ওপৰলৈ টানি আছে আৰু কি হৈছে আমাৰ এই আৰ্থে এই এম মাছৰ মানে কি 6 কেজি মাছৰ বস্তুটো কি এটা ৱেইটৰ হাত বা কি ফৰ্চৰ হাত তলে টানি আছে আৰু তাৰ ভেলুটো কিমান 60 নিউটন এটা টি টু ভেলুটো যদি আমাৰ ইয়াৰ যদি ইকুৱেল হয় তেতিয়া কি হ'ব আমাৰ ভেলুকেইটা ইকুৱেল ডাইৰেকশ্যনটো অপজিট মানে কি হ'ব ই কেনচেল হ'ব আৰু ই কি হ'ব ইকুইলিব্ৰিয়াম পজিশ্যন গুচি আহিব কেনচেল মানে কি ইয়াৰ ফৰ্চটো জিৰ' হৈ যাব আৰু ই ইকুইলিব্ৰিয়াম পজিশ্যন গুচি আহিব আৰু সেইকাৰণে কি কৰিব পাৰিম আমি এই টি টু ভেলুটো 60 নিউটন ল'ব পাৰিম ঠিক আছে সেইকাৰণে আমি টি টু ভেলুটো 60 নিউটন ল'লোঁ বহাই দিলোঁ বাকীখিনি চল্ভ কৰিলোঁ আনচাৰটো পাই গ'লোঁ হ'ব তোমালোকে ঘৰত ভালকৈ চাবা প্ৰব্লেমটো দেই যদি নুবুজা মোক কমেণ্টত জনাবা ঠিক আছে লিখি লোৱা
এইটো আনসারটো তোমালোকে এই ফ্রি বডি ডায়াগ্রামটো বনাবলে শিকাব তোমাদের তারপর সব আহি যাব নিজে নিজে হল ঠিক আছে তেনে হলে আজিলে ভিডিওটো ইমানতে সমাপ্ত কৰিছো যদি তোমালোকে ভিডিওটো ভাল লাগিল ভিডিওটো লাইক কৰিবা আৰু লগৰ বন্ধু-বান্ধৱী সকলক ভিডিওটো শেয়ার কৰিবা যাতে তেওঁলোকে ভিডিওটোৰ পৰা উপকৃত হয় আৰু তোমালোকে যদি চেনেলটো নট গাইছ তেনেহলে চেনেলটো সাবস্ক্রাইব কৰি দিবা আৰু তাৰ কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা যাতে চেনেলত যেতিয়া নতুন ভিডিও আপলোড কৰা হ'ব তেতিয়া তাৰ তোমালোকে নটিফিকেশ্যন পাই যাব ঠিক আছে আৰু তোমালোকে মোক কমেন্ট কৰি জনাবা তোমালোকে আজি এই টপিকটো ইকুইলিব্ৰিয়াম অফ এ পাৰ্টিকল আৰু এই কোৱেশ্চনটো বুজি পালানে ঠিক আছে আৰু যদি বুজি পোৱা নাই মোক তোমালোকে কমেণ্টত জনাবা হ'ব তেনেহলে আজিলে ভিডিওটো ইমানতে সমাপ্ত কৰিছো বাই এণ্ড টেক কেয়াৰ।